বিক তো মাই ইউটিউব চ্যানেল হাহুবাই পাক হলে আপনার সকলকে মই স্বাগতম জানাইছো। আকা কো আপনার সকলে ভালে আছে? আজি ভাবিলু আপনারকলে এটা খুব ধুনিয়া নতুন রেসিপি আপনার দেখাম। রেসিপিটা হয়েছে হারিয়ালি চিকেন টিকা কাবাব। এতিয়া এই চিকেন টিকা কাবাবটো কেনে ধরনে বনোয়া হব আপনার দেখাই আছো, তার লগতে কি কি উপকরণ লব লাগিব সেইখিনি ফার্স্ট দেখাই লো, তারপর আপনার বনাই দেখাম। তেন্তে বলক আজি আমার ভিডিওটো আরম্ভ করো। এতিয়া ইয়ার উপকরণখিনি কি কি লৈছো আপনার কৈ আছো। এয়া ললো ধনিয়া, মান ধনিয়া, আর এখানে হয়েছে ধনিয়াই হয় লোকেল ধনিয়া, আর এয়া ললো কেঁচা জলকীয়া কেটামান, আদা কেইটুকুৰামান, আৰু নহৰু কেইফুটামান, আৰু এইখিনি এতিয়া গোটেইখিনি মিক্সিত মাৰি লওঁ। তাৰপিছত আপোনালোকক দেখাই আছোঁ কি বনাম। আৰু এতিয়া লৈ ল'লোঁ মেইন উপকৰণটো হৈছে এইটো। এয়া লৈ ল'লোঁ খাচী মাংস, কেইটুকুৰামান খাচী মাংস লৈ ল'লোঁ, আৰু এইখিনি পানীত ধুই ধুনীয়াকৈ এখন চালনীৰে আমাৰ ফুটা খৰাহীৰে টুকি আছোঁ পানীখিনি। আৰু ইয়াৰ পাছত এইখিনি কি হ'ব আপোনালোকে চাই থাকক। এতিয়া এইখিনি মিক্সিত মাৰি ল'লোঁ দেখিলে, আৰু এতিয়া এটা বোল লৈ ল'লোঁ, আৰু এতিয়া ইয়াতে চাটনিখিনি দি দিব লাগিব। গোটেইখিনি দি ল'লোঁ কৈছোঁ তেতিয়া ভাল হ'ব বেছি। আৰু এয়া দেখিলে ধুনীয়া খুব গুড়িকৈ মই পিচি লৈছোঁ। আৰু ইয়াতে এয়া ল'লোঁ দৈ, ইয়াত পানী নাই, পানী একেবাৰে পেলাই লৈছোঁ, মই সুদা ক্ৰীমটোহে লৈছোঁ দৈৰ, আৰু দৈখিনি ইয়াত ঢালি দিলোঁ। এতিয়া দৈখিনি দি দিলোঁ ইয়াতে আৰু ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া ইয়াতে দিলোঁ গৰম মছলা, এয়া নিমখ দিছোঁ, এয়া চিলি পাউডাৰ, এয়া হৈছে মেথি গুড়ি, কচৰি মেথি, হালধি পাউডাৰ, এয়া জালুকৰ গুড়ি। আৰু এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া মাংসখিনি ইয়াতে দি ল'লোঁ, ইয়াত দিছোঁ ইয়াতে এয়া নেমু ৰস, তেল। এতিয়া গোটেইখিনি ভালদৰে সানি ল'ব লাগিব। আৰু এতিয়া এনেদৰে বাতিত দি দিছোঁ, আৰু ইয়াৰ পৰা দিলোঁ এয়া অঙঠা, ইয়াতে দিলোঁ এনেদৰে ঘিউ, আৰু এতিয়া ঢাকনখন মাৰি দিছোঁ, অলপ টাইম স্মক হ'বলৈ দিছোঁ। এতিয়া আধা ঘণ্টাৰ পাছত মই বাতিটো উঠাই দিছোঁ, আৰু এয়া উঠাই দিলোঁ আধা ঘণ্টাৰ পাছত। আৰু এতিয়া এইখিনি ধুনীয়াকৈ কৰিবা মেৰিনেট কৰি ঢাকি থ'ব লাগিব দুঘণ্টাৰ কাৰণে। এতিয়া তিনি ঘণ্টা সময় হৈ গ'ল, মই দুঘণ্টাকৈ তিনি ঘণ্টা ৰাখিলোঁ। আৰু এতিয়া ইয়াৰ এপিচ এপিচকৈ এয়া মই এপিচ লৈ ল'লোঁ আৰু ইয়াতে দিম। এয়া দেখিলে ধুনীয়াকৈ মেৰিনেট হৈ গ'ল। এতিয়া গেছতে পেনখন পাতি লৈ অলপ গৰম হ'বলৈ দিছোঁ। এতিয়া এতিয়া এয়া হাৰিয়ালি চিকেন টিক্কা কাবাব ৰেডি হৈ গ'ল। এয়া চাই লওক কেনেকুৱা হৈছে। আপোনালোকৰ চাগে লোভেই লাগিছে, মইতো ৰখিবই পৰা নাই, এতিয়া মই খামেই আৰু, বেছি দেৰি নাই, আপোনালোকে বনাই খাওক জলদি। যদি ভাল লাগে আপোনালোকে বনাই কমেণ্ট কৰক, কমেণ্ট জনাওক কেনেকুৱা হৈছে, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। তেন্তে ধন্যবাদ থাকিল, আকৌ এটি পুনৰ নতুন ভিডিঅ' লগ পোৱাকৈ মই আপোনাক ধন্যবাদ জনাইছোঁ।
আহি আছ না বার তুমি এনেহে আছা এয়া এতিয়া মই এপিসোড এয়া কেন লাগিছে চুপ এ তহিত পা আম্ভ কৰিছো তাৰছৰি ফলে আমা মাক দিছো আর তহিত আৰু পিস দিছো কুমুৰাস লাও ভাল ওবা এখন পৰিছে রে অফিস দিন কা হল আছে হেপম ঘৰ খানি দিব পাও এনে না এ মই না খাইছে মমকে খায় এ আমার নানি খাইছে গড়া ভালকে